वो भी दिन थे जब हम भी ब्याह करते थे। यूं ना करो हमसे पीने पिलाने की बात। क्या बात है, जितने हैं तुम्हारे जमे में शराब उतनी हम पैमाने में जोर दिया करते थे। क्या बात है, क्या बात। नेहा बेबी पानी अशुत आलोही खुले ने बाबुल्ला की देबाय खुले नोमो आलोही भात खाए आसे ओथनी रे परा भात खाए आसे हेदा राइखक निके राइखक न होय निशा निशार को बहुत भात नि बोलागे मुखलय निए ना कलय पापाय को कोनाय ने की कोबो हाजी केतिया भात खाय खे होय ठीक नाय इफाले बाबुल्ला को टुपनी लाल काल ओय तो एटा काम कर কি কাম নমু আলহীক বাবুল্লার লগত একেলগে হুয়াই থয়া ও ইয়াতে এরু এরু কি আগো এটু বাবুল এ নহয় এটু গারু মানে বাবুল গারু গারু রেকো মানুহতে একেবারে একে ও বাবুল গারু বলে একচুয়ালি মানুহ আনিছি নাই এরু কুঠে পড়াইছিলে ইয়ার মাক বাপেকে তাক খবর দিব লাগিছিল মোর লগত এই গাঁওটো ঠাইত কিয় কিয় মানে ই যদি ইয়াত শুলেহেঁতেন মই তাক এনেকুৱা এটা লাত মাৰিলোহেঁতেন নহয় পাৰিলে হয় কি কথা ক'লা আহিছা আগতে মই কেৰাটে খেলিছিলো এনেকে মাৰিলোহেঁতেন এনেকে গুৰটো কিয় মাৰিলে গুড়ু কিয় মাইলে আপনি খুঁড়ি সারা নাই গুড়ু কিয় মাইলে কিয় মাইলা হা কিয় মাইলে কি হইছে কি হইছে কি হইছে কি হইছে কি খামোশ সুকুবিটা কি হল ইমান কষ্ট পাইছো মেলিবই নোৱাৰো দেখোন জাপ খাই গৈ আছে গোটেই ৰাতি শুব পৰা নাই আমি পাকিস্তানী সৈন্যকো ইমান শাস্তি দিয়া নাছিলো ইহঁত দুটা অহাৰ পিছত মোক কিমান শাস্তি দিলে গোটেই ৰাতি শুব দিয়া নাই অলপ অলপ বহিলেও নেকি কিন্তু ক'ত বহিম যি আছে আছে মই ইয়াতে বহি লওঁ হাজৰিকা আপুনি আপুনি ইয়াত এনেকৈ কিয় বহি আছে আপুনি কিয় এনেকৈ বহি আছিলে আপুনি ফায়াৰ বুলি কোৱাৰ কাৰণে আকৌ সুন্দৰ সপোন এটা দেখিছিলো কিন্তু পাকিস্তানী এটাই ওই পাগল বুলি চিঞৰি দিয়াত ফায়াৰিঙৰ অৰ্ডাৰ দি দিলো হেৰি চৌধুৰী পাকিস্তানীয়ে চিঞৰা নাছিল মইহে চিঞৰিছিলো কিয় চিঞৰিছিল হা কিয় চিঞৰিছিল পাগল বুলি ভাবিছিলো হোৱাট আপুনি মোক পাগল বুলি ভাবিছে নেকি হা পাগল নালাগে পাগলেহে এনেকৈ বহি থাকে আপুনি কিয় বহি আছিলে টোপনি ক্ষতি ঘৰত দুগৰাকী আলহী আহিছে গোটেই ৰাতি শুব পৰা নাই নটি মেন
তার মানে ঘর মানুষ কোনো নাছিল আপনি কি থার্ড ক্লাস কথা কয় হে কথায় কথায় আঙুলি এনে দিয়ে পেলাই থার্ড ক্লাস কথা কলে আপনি এইটু করে আপনি নিজেই কলে দেখুন ঘর ফিমেল আলহি আর আপনার টুপনি ক্ষতি কেতিয়া কলো হে ফিমেল আলহি বলি কেতিয়া কলো কক্সুন আচ্ছা ফিমেল আলহি আহিলে জানিবা হ্যাঁ মোক আপনি তেনেকুয়া বলে ভাবিছে ইমান দুই নম্বরী মানুষ বলে ভাবিছে হেই সরি সরি সৌধুরী সরি বেয়া নাপাব দেই হে বেয়া পালো আপনা আপনি হে লগ পেলাই ফুটুয়া কথা কবলে নিদিলে আর বুঝছে না আপনার লগত কথা পাতি লাভ নাই হেই থাকক যাও খাইছে বাবুল চাহ খা ঠাণ্ডাই হল দেখোন অ পেপারখন পঢ়ি থাকোঁতে চাহ খাবলৈকে পাহৰিলো হেৰি নহয় তই এবাৰ আহিলে মাহীকো লৈ আহিবিচোন আনিম বাৰু পিছে মা আকৌ সময়ে নাই নহয় ৱাৰ্ড মেম্বাৰ হ'ল এবাৰ হয় নেকি বিৰাট ভাল খবৰ দেখোন মোৰো এইবোৰ হবলৈ বিৰাট মন যায় জাননে পাৰিমনে বাৰু মই কিয় নোৱাৰিবি পাৰিবি আকৌ তই এটা কাম কৰ এ আপুনি এটা কাম কৰক আমাৰ পাৰ্টিত জইন কৰক আপোনাক টিকেট দিয়াৰ পৰা জিকাই অনালৈকে সকলো দায়িত্ব মোৰ আপুনি মাজতে কিয় মাত দিয়ে বায়ে কি আপোনাৰ লগত কথা পাতিছে নেকি তোমাৰনো কি হ'ল হে আপুনি এটা কাম কৰক মোৰ লগত আমাৰ পাৰ্টিৰ অফিচলৈ ওলাওক এতিয়া তাত মই সকলো ঠিক কৰি দিম আচ্ছা আপুনি যে ঘপককৈ বাক পাৰ্টিৰ অফিচলৈ ওলাওঁ বুলি ক'লে বাৰ কি ঘৰত কাম নাই তোমালোকে যে দুনিয়াৰ মাইকী মানুহবাক মিটিঙলৈ লৈ যোৱা সিহঁতৰ কি ঘৰত কাম নাথাকে আপুনি অলপতে কিয় কাজিয়া কৰাৰ মূৰত থাকে হে তোমালোকেহে ভাল কথাটো ক'লে বেয়াটো শুনা মনটোতো ভাল হ'ব লাগিব আপোনালোকৰহে যেনিবা বৰ ভাল মন দেখিছো নহয় কাৰোবাক বগা দেখে কাৰোবাক কলা দেখে নেদেখো আমি সকলোকে সমান দেখো তোমালোকেহে ধনীবিলাকক দুখীয়া দেখা সব দুই নম্বৰ নম্বৰত নধৰিব দেই সব কথাতে আমি নম্বৰ ওৱান মনে মনে থাকো ভাল কথাটো পাতিলে তহঁতে চবতে বেছিকে হুলস্থুল কৰি পেলাও এইবাৰ কিবা এটা কৰিম বুলি ভাবিছিলো সেইটোও নহল একোডাল ভাল কাম হ'ব নিদিয়ে আপোনাৰ এ তোমালোকে কি ভাল কাম কৰিছে দেখিছো নহয় এইবাৰ এইবাৰ সকলো সলনি হৈ যাব টোটেল চেঞ্জ একো নহয় সব আবাৰ হাতৰ মুঠিত এৰা ভগৱান আছে নহয় ওম নমো ওম নমো হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ মেৰে ভাই অৰ বেহন হৰ হৰ মহাদেৱ ইয়ে চেক ব্ৰেড কিখনত ফেভিকল লগাইছিল কোনে ঘুমাই খাবলৈ লোৱা বেদকিখনত এই বাবুল বোলা পাবত গজাটোৱে মোক মাৰিবলৈ প্লেন কৰা নাছিলতো যাওঁ বুলি ভাবিছিলো কিন্তু নাযাওঁ ইয়াক আজি ফলো কৰিব লাগিব ই নিশ্চয় কিবা এটা প্লেনিং কৰিছে ইয়াক মই ফলো কৰিবই লাগিব ফলো ওম নমো